কেইমাহমান পূৰ্বে এনেকুৱা আছিল, সেউজীয়া আছিল, ফুলেৰে পৰিপূৰ্ণ আছিল, আৰু এতিয়া এয়া কিয়? এটা ইম্পৰ্টেণ্ট বস্তু বা গুৰুতৰ বস্তু দেখুৱাব। হয়তো আপুনি গুৱাহাটী এই চোৱাত সৰুবাৰ পাৰ হৈছে, আহিছে গৈছে, মন কৰা নাই বা উপলব্ধি কৰা। গুৱাহাটীত হঠাতে এটা বস্তু নাইকিয়া হ'ল, স্মাৰ্ট চিটিৰ স্মাৰ্টনেছ নাইকিয়া হ'ল। থকা সময়ত ধুনীয়া লাগিছিলে, এতিয়া উকা হ'ল, এতিয়া দেখিবলৈ বেয়া লগা হ'ল। আৰু কিয় নাইকিয়া হ'ল, কেলেই নাইকিয়া হ'ল, ইয়াৰ আঁৰত সামাজিক কাৰণ আছে, প্ৰাকৃতিক কাৰণ আছে নে ৰাজনীতিক কাৰণ আছে, সেয়া দেখুৱাবলৈ আহিছোঁ। চাইকেলখন চলাই আহিছোঁ। আঢ়ৈ বছৰে প্ৰায় 2000 গছপুলি এককভাৱে ৰোৱা কৌশিক ঘোষে আজি পুৱা ডিভাইডাৰত এজোপা কৃষ্ণচূড়া ৰুই এইদৰে ক'লে। আপোনালোকে যদি খোলা জেগা পায়, খোলা জেগা পালে, ডাঙৰ ফিল্ড পালে, কৃষ্ণচূড়া লগাওক, শিলিকা লগাওক, আমলখি লগাওক, সেইবিলাক খাই পেলাই প্লেয়াৰবিলাকো তাতে খেলি থাকোঁতে অলপ ৰেষ্ট ল'ব পাৰে, কিবা এটা খাব পাৰে। লগতে আমি ফল মূলৰটো বেছি লগাব লাগে। এই গছবোৰ এতিয়া নাইকিয়া হ'ল। নাইকিয়া হোৱাৰ কাৰণ কি? কাৰণ বহুতো হ'ব পাৰে। স্বাভাৱিক কাৰণে, প্ৰাকৃতিক কাৰণত গছবোৰ মৰি যাব পাৰে, বা গৰু ছাগলীয়ে গছ খালে গছ মৰি যাব পাৰে, বেমাৰ আজাৰ হৈ গছ মৰি যাব পাৰে। কিন্তু একেলগে এচোৱা এডোপকে গছবোৰ নাইকিয়া হৈ যোৱাৰ কাৰণটো এটা চিন্তনীয়। এতিয়া কথাটো হ'ল, স্মাৰ্ট চিটি গুৱাহাটী, স্মাৰ্ট চিটি গুৱাহাটীত সকলো বস্তু স্মাৰ্ট হ'ব লাগে। জি এছ ৰোডৰ ডিভাইডাৰত যদি এনেকুৱাকৈ গছবোৰ নাইকিয়া হৈ গৈছে, চুৰ হৈছে, মানুহে কাটি পেলাইছে, প্ৰাকৃতিকভাৱে মৰিছে, কোনোবাই দায়িত্ব লৈ গছসোপা লগাবও লাগিব। এতিয়া ইয়াৰ কোনে গছজোপা লগাব সেয়া কোৱা কঠিন, কিন্তু এনেকুৱা উকা হৈ থাকিলে দেখিবলৈ বেয়া হয়, প্ৰথম কথা। দ্বিতীয় কথা হ'ল, গছবোৰ আচলতে দুই দিশে আহি থকা, বিপৰীত দিশে আহি থকা ৰাতি গাড়ীৰ চকু লাইট, গাড়ীৰ পোহৰ চকুত পৰি চকু চাত মাৰি নধৰেগৈ। সেই গতিকে গছবোৰ লগোৱা হৈছিলে, সৌন্দৰ্য বৰ্ধন কৰিছিলে চহৰৰ, কিন্তু কিছুমান গাড়ী চলোৱাৰ সময়তো সুবিধা হৈছিলে। এতিয়া গছবোৰ নাইকিয়া হ'ল, গছ নাই গুৱাহাটীত, গছবোৰ নোহোৱা হ'ল, নাইকিয়া হ'ল। ইয়াৰ কাৰণ বহুত হ'ব পাৰে, ৰাজনীতিক কাৰণো হ'ব পাৰে, ৰাজনীতিৰো বলি হ'ব পাৰে এই গছবোৰ। কিন্তু কথাটো হ'ল, এই গছবোৰ লগাব কোনে, এই গছবোৰ আকৌ ইয়াত কোনে লগাব, আকৌ ডাঙৰ কোনে কৰিব, সেয়াও বহুদিনৰ পৰাই উকা হৈ আছে। আৰু সেই গতিকে কৌশিক গুহৰ নিচিনা মানুহ, এই মোৰ সন্মুখৰ মুখত আছে কৌশিক গুহ, কৌশিক গুহৰ নিচিনা মানুহে আজি প্ৰতিদিনে এজোপাকৈ গছ লগাইছে, ইয়াতো আহি গছ লগাইছে। তেখেতে কৈছে যে আমাৰো দায়িত্ব আছে, যদি কোনো লগাবলৈ আগবাঢ়ি অহা নাই তেতিয়াহ'লে হয়তো আমি আগবাঢ়ি আহিব লাগে আৰু গছ লগাব লাগে। চ' আপুনি মই নজনাকৈ এনেকুৱাকৈ সদায় এই ৰাস্তাৰ মাজেদি পাৰ হৈ যাওঁ, এই খালী ডিভাইডাৰটো চাওঁ, হয়তো চকুত নপৰিব পাৰে, হয়তো মনত এয়া ভাৱ নাহিব পাৰে যে এয়া খালী কিয় হ'ল, ডিভাইডাৰবোৰ নাইকিয়া, গছবোৰ নাইকিয়া কিয় হ'ল, নোহোৱা কিয় হ'ল, আৰু এইবোৰ কোনে লগাব। চ' এনেকুৱাও কৌশিক গুহৰ নিচিনাও মানুহ আছে যি প্ৰতিদিনে এজোপাকৈ গছ গুৱাহাটীত লগাইছে, বিগত 923 দিন এনেকুৱাকৈ গছ লগায়েই আছে। আৰু আমি এগৰাকী লগ পাইছিলোঁ, অমলেন্দু ঘোষ, অমলেন্দু ঘোষ ডাঙৰীয়া ৰিটায়াৰমেণ্ট, ACCC চাকৰি কৰিছিলে, তেখেতো প্ৰতিদিনে গছ এজোপাকৈ লগায়। তো গুৱাহাটীখন সেউজীয়া কৰি ৰাখিবলৈ তেখেতসকলৰ প্ৰয়াস। আপুনি মই যি বস্তু আওকাণ কৰি গুচি যাওঁ, গাড়ী হৰ্ণ বজাই গাড়ীত গান শুনি পাৰ হৈ গুচি যাওঁ, হয়তো এনেকুৱা বস্তুবোৰ মন নকৰোঁ যে কিয় নাইকিয়া হ'ল, কেলেই নাইকিয়া হ'ল, কোনে নাইকিয়া কৰিলে, কোনে লগাব। স্মাৰ্ট চিটি 2018-19 ইমান টকা খৰচ কৰিয়ে ডিভাইডাৰ বনোৱা হ'ল, ডিভাইডাৰটো ৰং তেল লগাই চিকচিকা কৰোৱা হয়, কোনোবা VIP VVIP আহিলে আকৌ ৰং তেল লগোৱা হয়, কিন্তু ইয়াত যে গছবোৰ নাইকিয়া হৈ গ'ল, এই গছবোৰ নাইকিয়া হোৱাৰ কাৰণ কোনো বিচাৰি নুলিয়ায়। কোনোবাই চুৰেই কৰি নিলে, নে কোনোবাই কাটি পেলালে, এনে ইয়াত গছ লগোৱা যি এজেঞ্চি আছে বা যি বিভাগ আছে, সেই বিভাগে গছবোৰৰ দেখৰেখ নকৰিলে, সেই গতিকে গছবোৰ মৰি গ'ল। অকণমান ভাবি চিন্তিবলগীয়া হয়। গুৱাহাটীত এনেও সেউজীয়া কাভাৰ নাইকিয়া হৈ গৈছে, গ্ৰীণ কাভাৰ নাইকিয়া হৈ গৈছে,
আমি মাৰ নামতে লগাওঁ বা দেউতাৰ নামতে লগাওঁ বা নিজৰ নামতে লগাওঁ বা এই পৰিৱেশ দিৱস উদযাপন কৰোঁ, কাৰণ যেনেকুৱাই হওক কিন্তু গছজোপা লগাব লাগে। আৰু এই এই চহৰখনত মাজতে এনেকুৱাকৈ হঠাৎ গছ নাইকিয়া হৈ যায়, আগতো আছে, এই এবিচি পইণ্টত মই দেখুৱাইছোঁ, সেই গছবোৰ যে নাইকিয়া হৈ যায় এতিয়া বৰ ভাল কথা নহয়। যদি নাইকিয়া হৈছে লগাব লাগে, যাৰ দায়িত্বত সেই দায়িত্বত থকা বিভাগে লগাব লাগে, আমাৰ নিজৰো দায়িত্ব আছে, আমি নিজেও আহি লগাব লাগে। কিন্তু চহৰখনৰ মাজবোৰ যে দেশ বিদেশৰ মানুহ ইয়ালৈ আহে, এনেকুৱাকৈ উকাকৈ ৰাখিব নালাগে। আকৌ এবাৰ আগত আছে, আগত বৰ ধুনীয়াকৈ আছে, কিন্তু ইয়াত এনেকুৱাকৈ খালী, ইয়াত একো নাই দেখিছে আপুনি। এয়া বহুত বহুত ঠাই এনেকুৱাকৈ গছবোৰ নাইকিয়া হৈ গ'ল, বগিনবিলীয়া গছবোৰ নাইকিয়া হৈ গ'ল, থাকিব লাগে। আছিলে, ধুনীয়া লাগিছিলে, মানুহে ফটো তুলিছিলে যে বগা হালধীয়া সেউজীয়া ৰঙা গোলপীয়া ফুল ফুলিছিলে, এতিয়া চব প্ৰতি কোঠাত খালী। খালী কিহৰ কাৰণে হ'ল সেয়া চিন্তনীয়, নাইকিয়া কিহৰ কাৰণে হ'ল সেয়াও চিন্তনীয়। আপোনাৰ নামটো কি? কমলেন্দু ঘোষ। কমলেন্দু ঘোষ। ঘোষ এইবোৰ আচলতে লগাব কোনে লাগে নিয়মমতে? আমি বাৰু লগাইছোঁ, ভাল কৰিছোঁ, গছজোপা লগাবই লাগে। এনেই এইটো বনোৱাৰ পিছত, মাটি সোমোৱাৰ পিছত গছজোপা লগোৱাৰ দায়িত্ব কাৰ? চৰকাৰৰে দায়িত্ব, চৰকাৰেতো টেষ্ট কৰিছে। হে, চৰকাৰে কি ক'লে? চৰকাৰেতো আমাৰ পৰা টেক্স লৈছে, চব লৈছে, গতিকে চৰকাৰে দায়িত্ব ল'ব লাগে, জনপ্ৰতিনিধিয়ে। আচ্ছা, এই গছবোৰ যে আপুনি লগায়, গছবোৰ ক'ৰবাৰ পৰা পায় নে নিজে খৰচ কৰিব লাগে? গছ বেছিভাগ হ'ল মই কিনি আনো, আৰু কেতিয়াবা কাৰোবাৰ যদি বাৰ্থডে থাকে সিহঁতে এটা দুটা বা পাঁচটা দহটা গছ দিয়ে। আৰু আৰু এজন বয়সীয়াল মানুহ আছে, তেখেতো মানে মাহত কিবা এটা মোক 500,000 দি পাৰে মোক দিয়ে, তেখেতো শুনিৰ মোক। এতিয়ালৈকে আপুনি গছ লগোৱাৰ নামত কিমান টকা খৰচ হৈছে? মোৰ মাহত মোটামুটি 7,000-8,000 মান, প্ৰায় 10,000-12,000 মানো খৰচ যায়।